নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকক আসাম জব জনিং চেনেললৈ। ৰিচেণ্টলি CCRAS-ত বহুখিনি পদ খালী হৈছে। ইয়াত 66টা পদ খালী হৈ আছে, UDC পদ আৰু LDC পদ হয়। আৰু যদি আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ জানিবলৈ বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আৰু লগতে প্ৰথমবাৰ যদি এই চেনেলটো ভিজিট কৰিছে, প্লিজ লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো যাতে দবাবলৈ নাপাহৰে। তেতিয়াহ'লে আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বনোৱন বিষয়ে মই আপোনালোকক প্ৰথমতে জনাই দিছোঁ যে ইয়াৰ লাষ্ট ডেটটো হৈছে 19/12/2019, অৰ্থাৎ 19 ডিচেম্বৰ ইয়াৰ লাষ্ট ডেট হয়। আৰু যদি আপোনালোকে এই জবটোত এপ্লাই কৰিবলৈ ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে December 19 তাৰিখৰ আগতে যাতে এপ্লাইটো কৰি লয়। নেক্সট আমি ইয়াৰ পদখিনি চাই লওঁ। প্ৰথম পদটো আমি দেখিবলৈ পাইছোঁ যে আপাৰ ডিভিজন ক্লাৰ্ক পষ্ট হয়, গ্ৰুপ চি পষ্ট হয়। নাম্বাৰ অফ পষ্ট খালী হৈ আছে 14টা। নেক্সট পে'টো লাভ কৰিব 5,200 টকাৰ পৰা 20,200 টকাৰ ভিতৰত। নেক্সট গেট পে'টো লাভ কৰিব 2,400 টকা পাৰ মান্থ। নেক্সট আছে যে এডুকেশ্যন কোৱালিফিকেশ্যন। এডুকেশ্যন কোৱালিফিকেশ্যনটো অনলি ডিগ্ৰী পাছ অৰ্থাৎ গ্ৰেজুৱেশ্যন কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। নেক্সট পদটো আমি দেখিবলৈ পাইছোঁ যে লোৱাৰ ডিভিজন ক্লাৰ্ক পষ্ট হয়, গ্ৰুপ চি পষ্ট হয়। নাম্বাৰ অফ পষ্ট খালী হৈ আছে 52টা। নেক্সট পে'টো লাভ কৰিব 5,200 টকাৰ পৰা 20,200 টকাৰ ভিতৰত। আৰু গেট পে'টো লাভ কৰিব 1,900 টকা পাৰ মান্থ। নেক্সট ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনটো দিয়া আছে যে অনলি 12 পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে এই টাইপিং স্পীড এইটো পাৰিব লাগিব 35 ৱৰ্ড পাৰ মিনিটত ইংলিছ। নেক্সট 30 ৱৰ্ড পাৰ মিনিট হিন্দী এইটো আপোনালোকে পাৰিব লাগিব। নেক্সট যে আছে যে এজটো মিনিমাম এজ 18 ইয়াৰ্ছৰ পৰা 27 ইয়াৰ্ছৰ ভিতৰত হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। নেক্সট যে আছে যে ছিলেকশ্যন প্ৰচেছটো আপাৰ ডিভিজন ক্লাৰ্কৰ বাবে অনলি OMR বেচিছ ৰিটেন টেষ্ট হ'ব। নেক্সট লোৱাৰ ডিভিজন ক্লাৰ্কৰ বাবে ৰিটেন টেষ্ট, আৰু ৰিটেন টেষ্টত যোনসকলে ক্লিয়াৰ কৰে সেইসকল কেণ্ডিডেটে টাইপিং টেষ্ট দিবলৈ পাব। নেক্সট যে আছে যে হাউ টু এপ্লাই কৰিবলৈ হ'লে কেণ্ডিডেটসকলে অনলাইন যোগেদি এপ্লাই কৰিব লাগিব। আৰু ইয়াৰ অফিচিয়েল ৱেবছাইট কেইটা মেনশ্যন কৰা আছে, ইয়াৰ যোগেদি আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে। আৰু এইটো 20 নৱেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব আৰু এইটো শেষ হ'ব 19 ডিচেম্বৰলৈকে এইটো হ'ব। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে 19 ডিচেম্বৰ আগতে যাতে এপ্লাইটো কৰি ল'ব। আৰু নেক্সট ইয়াত ইম্পৰ্টেণ্ট ডেটছখিনি দিছে, মই পুনৰবাৰ জনাই দিছোঁ। অনলাইন ডেটটো ষ্টাৰ্ট হ'ব 20 নৱেম্বৰৰ পৰা আৰু ক্লজিং ডেটটো ইয়াত দিয়া আছে যে 19 ডিচেম্বৰলৈকে হয়। আৰু নেক্সট ইয়াত ডেট অফ ৰিটেন টেষ্টটো ইয়াত উল্লেখ কৰা নাই। আৰু নেক্সট ইয়াৰ যোনটো অফিচিয়েল এডভাৰটাইজমেণ্ট হয় সেইটো মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ পঢ়ি ল'ব পাৰিব। নেক্সট আপোনালোকে যদি অনলাইন যোগেদি এপ্লাই কৰিবলৈ বিচাৰে তেতিয়াহ'লে www.assamjobs.in অফিচিয়েল ৱেবছাইটত ভিজিট কৰিব আৰু তাত গৈ আপোনালোকে ডাইৰেক্টলি অনলাইন যোগেদি এপ্লাই কৰিব পাৰে। বন্ধুবান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব আৰু এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এনেধৰণৰ জব ৰিলেটেড নিউজ এই পিছত পাই থাকিবলৈ হ'লে এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কাষতে থকা বেল আইকনটো যাতে দবাই থৈ যাবলৈ নাপাহৰে। পুনৰ এটা জব নিউজ লৈ মই আপোনালোকৰ লগত উপস্থিত হ'ম। আজিলৈ ইমানেই, থেংক ইউ।